নমস্কার বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিব লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ ইণ্টাৰত ফ'ৰ্থ ইয়েৰ কোৰ্চৰ BA ফাৰ্ষ্ট ছেমিষ্টাৰ স্কিল এনহেঞ্চমেণ্ট কোৰ্চ অৰ্থাৎ SEC স্কিল এনহেঞ্চমেণ্ট কোৰ্চৰ হিষ্ট্ৰী ছাবজেক্টৰ কিতাপখন আৰু লগতে ছিলেবাছখিনি আৰু লগতে কেনেকুৱা ধৰণৰ ছিলেবাছ আহিছিলে আৰু কোনজন ৰাইটাৰ কিতাপখিনি ল'ব গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈ চাব আৰু যদি চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। প্ৰথমে মই আপোনালোকৰ সুবিধাভাৱে টেক্সটবুকখন দেখুৱাই দিছোঁ আৰু টেক্সটবুকখনত লিখা আছে উত্তৰ পূব ভাৰতৰ ঐতিহাসিক পৰ্যটন হিষ্টৰিকেল টুৰিজিম ইন নৰ্থ ইষ্ট ইণ্ডিয়া হয় এইখন। যিহেতু বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটিৰ এণ্ডাৰত BA ফ'ৰ্থ ইয়েৰ কোৰ্চৰ ফাৰ্ষ্ট ছেমিষ্টাৰ এইখন হিষ্ট্ৰী স্কিল এনহেঞ্চমেণ্ট কোৰ্চ হয় আৰু বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটিত 4 বছৰীয়া পাঠ্যক্ৰম চলি আছে। 4 বছৰীয়া যিটো পাঠ্যক্ৰম NEP ছিলেবাছ ষ্টাৰ্ট হৈছে তাত এইখন SEC হয় অৰ্থাৎ স্কিল এনহেঞ্চমেণ্ট কোৰ্চ হয় আৰু ইয়াৰ লগতে আপোনালোকে স্কিল এনহেঞ্চমেণ্টৰ কিতাপখন ল'ব। স্কিল এনহেঞ্চমেণ্টৰ যিসকল ষ্টুডেণ্টে হিষ্ট্ৰী লৈছে হিষ্ট্ৰীৰ বাবে এই কিতাপখন ল'ব। ইয়াত লিখা আছে উত্তৰ পূব ভাৰতৰ ঐতিহাসিক পৰ্যটন হিষ্টৰিকেল টুৰিজিম ইন নৰ্থ ইষ্ট ইণ্ডিয়া হয় আৰু এইখন কিতাপ ডক্টৰ ৰমণি বৰ্মন তেখেতে লিখি উলিয়াইছে। এই কিতাপখন আপোনালোকে ছিলেবাছ ৱাইজ গুৱাহাটী ইউনিভাৰ্চিটিৰ যিখিনি ছিলেবাছ আছে ছিলেবাছ ৱাইজ বনাইছে আৰু ইয়াৰ যিখিনি ছিলেবাছ আছিলে মই আপোনালোকৰ সুবিধাৰ বাবে ছিলেবাছখিনি দেখুৱাই দিছোঁ, লগতে কণ্টেণ্টছখিনি দেখুৱাই দিম আৰু দুই এটা ভিতৰত চেপ্টাৰ দেখুৱাই দিবলৈ চেষ্টা কৰিম। কেনেকুৱা ধৰণৰ কনচেপ্ট দিয়া আছে আপোনালোকে গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে চাব পাব। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ এণ্ডাৰত 4th ইয়েৰ কোৰ্চৰ BA ফাৰ্ষ্ট ছেমিষ্টাৰৰ স্কিল এনহেঞ্চমেণ্টৰ হিষ্ট্ৰী ছাবজেক্টৰ কিতাপখন আৰু এই কিতাপখন লিখি উলিয়াইছে ডক্টৰ ৰমণী বৰ্মন আৰু এই কিতাপখন আপোনালোকে পাণবজাৰৰ অৱস্থিত বিদ্যাঘৰৰ লগত যোগাযোগ কৰিব অৰ্থাৎ বিদ্যাঘৰত আহিলে আপোনালোকে এই কিতাপখন পাই যাব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। পুনৰ এটি নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে আৰু আপোনালোকৰ বন্ধু বান্ধৱীবোৰৰ লগত যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে তেওঁলোকো এই ভিডিঅ'টোৰ পৰা উপকৃত হয়। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে পুনৰবাৰ আপোনালোক সকলোকে ধন্যবাদ।